নমস্কাৰ মই নাজিৰ আহমেদ এবাৰ ঋণ বিশেষজ্ঞৰ ৰূপত মন্ত্ৰী পীযুষ হাজৰিকা পীযুষ হাজৰিকাই কৈছে অসম চৰকাৰে যিমান ঋণ ল'ব পাৰে সিমান ঋণ লোৱাই নাই বেছি ঋণ লোৱা ৰাজ্যৰ তালিকাত নাই অসম কেৰালা আৰু পঞ্জাৱে আছে সেই তালিকাত পীযুষ হাজৰিকাই কৈছে যদি এবছৰত অসম চৰকাৰে 5,000 কোটি ঋণ ল'ব পাৰে তেন্তে 5,000 কোটি লোৱাই নাই লৈছে 4,000 কোটি টকাহে এই মুহূৰ্তত এটা ব্ৰেকিং নিউজ দিছোঁ আপোনালোকক অতি বেছি ঋণ লোৱা ৰাজ্যৰ তালিকাত নাই অসম এই কথা কৈছে মন্ত্ৰী পীযুষ হাজৰিকাই চৰকাৰে যিমান ঋণ ল'ব পাৰে সিমান ঋণ লোৱাই নাই দেশৰ সৰ্বাধিক ঋণ লোৱা ৰাজ্যৰ তালিকাত কেৰালা আৰু পঞ্জাৱে আছে অসমৰ নাম নাই যিহেতু অখিল গগৈ ঋণ লোৱা প্ৰসংগত চৰকাৰক তীব্ৰ আক্ৰমণ কৰিছিল সেই আক্ৰমণৰে প্ৰত্যুত্তৰ দিছে মন্ত্ৰী পীযুষ হাজৰিকাই কৈছে ঋণ লোৱাৰ নিয়ম কি তেওঁ বুজাই দিব আৰু বুজায়ো দিছে কৈছে যে যিমান ঋণ অসম চৰকাৰে ল'ব পাৰে সিমান ঋণ আজিলৈ লোৱাই নাই এবছৰত যদি 5,000 কোটিৰ ঋণ ল'ব পাৰে তেন্তে 4,000হে লৈছে আৰ বি আইৰ গাইডলাইন মতেহে ঋণ লৈছে অসম চৰকাৰে এই কথা স্পষ্ট কৰিছে মন্ত্ৰী পীযুষ হাজৰিকাই যিহেতু ঋণক প্ৰসংগক লৈ অখিল গগৈ আক্ৰমণাত্মক হৈছিল তেতিয়াই এই কথা কৈছে পীযুষ হাজৰিকাই চৰকাৰে যিমান ঋণ ল'ব পাৰে সিমান ঋণ লোৱাই নাই কেৰালা আৰু পঞ্জাৱেহে বেছি ঋণ লৈ থৈছে এই কথা কৈছে পীযুষ হাজৰিকাই 5,000 কোটি যদি ল'ব পাৰে যদি অসম চৰকাৰে তেন্তে বছৰত 4,000হে লয় অৰ্থাৎ যিমান ঋণ ল'ব পাৰে অসম চৰকাৰে সিমান ঋণ লোৱাই নাই এই কথাবোৰ অখিল গগৈয়ে জানিও নজনাৰ ভাও লয় অখিল গগৈক আক্ৰমণ কৰিছে মন্ত্ৰী পীযুষ হাজৰিকাই যিহেতু অখিল গগৈয়ে 2016ৰ চৰকাৰৰ সময়ত কিমান ঋণ আছিল আৰু এতিয়াৰ কিমান ঋণ তুলনা কৰিছে ঋণৰ টকাৰে সমষ্টিত কাম নকৰোঁ বুলি কওক অখিল গগৈয়ে এই চেলেঞ্জ দিছে মন্ত্ৰী পীযুষ হাজৰিকাই অখিল গগৈয়ে পইচা বিচাৰে ঋণৰ পইচাৰে কাম কৰিব বিচাৰে আৰু তেওঁ কয় অসম চৰকাৰে ঋণ লয় বুলি অভিযোগ কৰে আপত্তি কৰে কিয় সেই আপত্তি কৰে তাকেই প্ৰশ্ন কৰিছে পীযুষ হাজৰিকাই তেওঁ কৈছে যে দেশৰ সৰ্বাধিক ঋণ লোৱা ৰাজ্যৰ তালিকাত কিন্তু কেৰালা আৰু পঞ্জাৱৰ নামহে আছে অসমৰ নাম নাই অখিল গগৈয়ে ঋণ লোৱাক লৈ আপত্তি কৰে যদি তেওঁ নিজৰ সমষ্টিত ঋণৰ টকাৰে কাম নকৰোঁ বুলি কওক মই চেলেঞ্জ কৰিছোঁ এইদৰে কৈছে মন্ত্ৰী পীযুষ হাজৰিকাই পীযুষ হাজৰিকাই সাংবাদিকক বুজাইছে যে ঋণ কিদৰে ল'ব পাৰি কিমান ল'ব পাৰি আৰু কিমান অসম চৰকাৰে লৈছে সেই প্ৰসংগত বুজনি দিছে মন্ত্ৰী পীযুষ হাজৰিকাই তেওঁ কৈছে আৰ বি আইৰ গাইডলাইন মতেহে ঋণ লৈছে অসম চৰকাৰে কিন্তু বেছি ঋণ লোৱা নাই যদি 5,000 কোটি ল'ব পাৰে তেন্তে অসম চৰকাৰে 4,000 কোটিহে লৈছে যিমান ঋণ ল'ব পাৰে অসম চৰকাৰে সিমান লোৱাই নাই এই কথাবোৰ জানিও নজনাৰ ভাও ধৰে বিধায়ক অখিল গগৈ সেইবুলি আক্ৰমণ কৰিছে পীযুষ হাজৰিকাই কি কৈছিল পীযুষ হাজৰিকাই সেই মন্তব্য শুনক চাওক অখিল গগৈ ডাঙৰীয়াই যাক আইডল হিচাপে মানে আৰু তেওঁলোকৰ যাৰ তেওঁলোক যাৰ সহযোগী আপুনি যদি আজি কেৰালাত গৈ চাই কেৰালাৰ লোন হায়েষ্ট আপুনি অসমৰ দেশৰ 10খন লোন লোৱা ষ্টেটৰ ভিতৰত অসম নাই আপোনালোকে এইমাত্ৰ চাওক এইমাত্ৰ গুগলত চাৰ্চ কৰক 10খন দেশৰ বেছি ঋণ লোৱা ৰাজ্যৰ মাজত অসম নাই তাত কোন কোন আছে কেৰেলা আছে পঞ্জাৱ আছে তাতে আছে বেংগল আছে এই ৰাজ্যবিলাক আছে অসম তাৰ মাজত নাই অসম বহুত পিছুৱে আছে ঋণ লোৱাটোৰ নিয়মটো মই আপোনালোকক অকণমান যদি বেয়া নাপায় বুজাই কওঁ এফ আৰ বি এম বুলি এখন এক্ট আছে আৰু আৰ বি আইৰ গাইডলাইন আছে তেওঁলোকে ক'ব পাৰে ক'ব যে ইমান লোন ল'ব পাৰে ষ্টেট গভৰ্ণমেণ্ট এখনে উইদাউট চেণ্ট্ৰেল গভৰ্ণমেণ্টছ বা উইদাউট আৰ বি আই উইদাউট এফ আৰ বি এম এক্ট কোনো লোন ল'বই নোৱাৰে এখন এক্ট আছে এই এক্টখনৰ মতেহে লোন ল'ব পাৰে কিন্তু মই গৌৰৱেৰে ক'ব পাৰোঁ অসম চৰকাৰে যিমান লোন ল'ব লাগে সিমান ল'ব পাৰে সিমান আজিলৈকে লোৱা নাই যদি বছৰত 5,000 কোটি অসম চৰকাৰে ল'ব পাৰে অসম চৰকাৰে লয় 4,000 কোটি টকা এই কথাবিলাক অখিল গগৈ ডাঙৰীয়াই জানিও নজনাবও দৰে আৰু আমি যোৱাবাৰ বিধানসভাত এটা কথা কৈছিলোঁ যে অখিল গগৈ ডাঙৰীয়া লোনৰ টকাৰে আপোনাৰ সমষ্টিৰ কাম নকৰোঁ বুলি আপুনি বিধানসভাত কওক এতিয়াতো মই প্ৰথম কথা ক'লোঁ যে লোন অসমত অসম দেশৰ 10খন ৰাজ্যৰ মাজত নাই জাষ্ট আপোনালোকে চাৰ্জ কৰক মই অখিল গগৈ ডাঙৰীয়া চেলেঞ্জ কৰিছোঁ দেশৰ 10খন লোন লোৱা ৰাজ্যৰ মাজত অসম নাই অসম বহুত পাছত আছে আৰু লোন ল'ব পাৰে কেন্দ্ৰীয় চৰকাৰৰ নিয়ম মানিহে আৰ বি আই ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াৰ নিয়ম মানিহে আৰু আকৌ কৈছোঁ মই দৃঢ়তাৰে কৈছোঁ অসম চৰকাৰে যিমান লোন ল'ব পাৰে তাতকৈ প্ৰত্যেক বছৰে লোন কম লৈ আছে আৰু এইটো গোটেই দেশৰ গোটেই পৃথিৱীৰ ফেনোমেনন এইটো অকল অসমৰ নহয় তাৰ পাছতো আমি অখিল গগৈ ডাঙৰীয়াক ক'লোঁ আমি যিহেতু কেন্দ্ৰীয় চৰকাৰৰ অনুমোদিত লোন ল'ব পাৰোঁ মানে আণ্ডাৰ এফ আৰ বি এম এক্ট আৰ বি আইৰ অনুমোদিত লোন ল'ব পাৰোঁ লোন লৈছোঁ আৰু কম লৈছোঁ দেশৰ 10খন ৰাজ্যৰ মাজত অসম নাই তাৰ পাছতো যদি আপোনাৰ অসুবিধা হয় আপুনি কৈ দিয়ক শিৱসাগৰ সমষ্টিত লোনৰ টকাৰে একো কাম কৰিব নালাগে সেইটোতো তেওঁ নামানে বিধানসভাত তেতিয়া যেতিয়া কৈছিলোঁ নাই নাই নহ'ব নহ'ব সেইটো কয় তেওঁ ক'ব লোনৰ টকাৰে মোৰ সমষ্টিৰ কাম কৰক
আর লোন আপনার নলব মেডিকেল কলেজ সন্দেহন সমষ্টি পাতি বলে তাল ফাল লগে আছে এই মেডিকেল কলেজ নিদার লোনরে আমি করছো কিন্তু লোনের কথাতে মানে আকো কইসু দেশের দশখন রাজ্যর মাজত নাই আপনার মানে আপনার জানা শুনা মানুষ পড়া শুনা করা মানুষ আপনার এই মাত্র গুগলত সার্চ করো।